ভিউয়ার্স আজি আপোনালোকলৈ লৈ আহিছো মই মাই মাদার এট 66 ক্লাস 12 ৰ পয়েন্ট 2 যিটো মই আগৰ ভিডিঅটোত আপোনাকে বুজাইছিলো সেই পয়েন্টটোৰ ইম্পৰ্টেন্ট কেটামান কোৱেশ্চন আনসার আহক আজি আমি সেই পয়েন্টটোৰ ইম্পৰ্টেন্ট কেটামান কোৱেশ্চন আনসার ডিসকাস কৰো ইয়াৰ ফার্স্ট কোৱেশ্চনটো হৈছে হোৱাট ইজ দি পেইন এন এগ দ্যাট দি পয়েট ফিলস আনসারটো হৈছে কোৱেশ্চনটো কৈছে যে পয়েটে কি দুখ অনুভৱ কৰিছিল বা কি পেইন হৈছিল বা কি দুখ অনুভৱ কৰিছিল পয়েন্টত আমি কি পয়েটৰ দুখ হোৱা দেখা পাইছো আনসারটো হৈছে দা পেইন ইন এগ দ্যাট দি পয়েট ফিলস ইজ ডিউ টু দি ৰিয়েলাইজেচন দ্যাট হার মাদাৰ হেজ গন অল ইয়াত কৈছে যে পয়েটে যোনটো দুখ অনুভৱ কৰিছিল এইটো এইকাৰণেই হৈছিল যিহেতু তেখেতৰ ৰিয়েলাইজেচন হৈছিল মানে তেখেতে অনুভৱ কৰিছিল That her mother has gone old. যে তেখেতৰ মা বয়সস্থ হৈ গল and has become frail and pale. আৰু লগতে কি হৈ গল বুলি কৈছে মাকৰ আগৰ নিচিনা স্ট্ৰং হৈ নাথাকিলে ফ্ৰেইল মানে উইক হৈ গল আৰু লগতে পেল মানে খেতা বৰ্ণীয়া হৈ গল দুৰ্বল হৈ গল ছাল তালবোৰ যে কোচ খাই গল সেইটো তেখেতে অনুভৱ কৰিলে like a corpse কৈছে দেখাত কেনেকুৱা হৈ গল এতিয়া মা ডেড বডিৰ নিচিনা হৈ গল বুলি কৈছে The poet also feels the separation from her mother, whom she is leaving alone. कोसे जे poet आपको feel कोरी ले अनुभव कोरी ले माँ को पूरा से त्याग दिया separate हो गए जब बोले लोग से आतोरी जब बोले लोग से खेतू poet feel कोरी ले बोले कोसे कारपरा from her mother माँ को पूरा whom she is leaving alone जाप त्याग इतिया एरी जब बोले बोले से हम एक second question दे साउ Why are the young trees described as sprinting? কৈছে যে গছবিলাকক কিয় ৰানিং কৰি থকা বুলি কৈছিলে? The young trees answered হৈছে the young trees are personified in the poem. Trees appear to be running because from a moving vehicle, stationary objects seems to be running in the opposite direction. মই আপোনালোকক পয়েন্টটো পঢ়োতে কৈছোৱেই যেতিয়া আমি গাড়ীত গৈ থাকো তেতিয়া ৰৈ থকা বস্তুবোৰ পিছলৈ গৈ থকা নিচিনা লাগে আৰু সেইকাৰণে কৈছে যে অপজিট ডাইৰেকশ্যনত গছবোৰ গৈ থকা নিচিনা লাগিছিলে বুলি কৈছে দি স্প্ৰিংটিং ট্ৰিজ সিগনিফাইজ ভিগৰ এণ্ড য়ট য়ট দিছ ইজ এ শ্বৰ্ট কণ্ট্ৰাষ্ট টু দি ডিকেইং ফ্ৰেইল এণ্ড লাইফলেছ কণ্ডিশ্যনছ অফ দি পয়েট গছবিলাকে য়ংটো বুজাইছে মানে য়ং বুজাইছে আৰু তাকে কণ্ট্ৰাষ্ট কৰি মেলি পয়েটৰ মাকক বুজাইছে যিগৰাকী এতিয়া বহুত অল্ড হৈ গল আগৰ নিচিনা ব্ৰাইটনেছ নাইকিয়া হ'ল ডিকি হৈ গল লগতে ফ্ৰেইল হৈ গল উইক হৈ গল আৰু দেখাত এতিয়া তেখেতক লাইফলেছ নিচিনা লগা হ'ল বুলি কৈছে সেইটো কবলৈ গৈ এইকেইটা লাইন কৈছে আপোনালোকে আনসারটো ভালকে চাই ল'ব আহক এতিয়া আমি তিনি নম্বৰ কুৱেশ্যনটো চাওঁ Why has the poet brought in the image of the merry children spilling out of their homes? ইয়াত কৈছে যে পয়েটে ইমেজটো কিয় ইউজ কৰিলে মেৰি চিলড্ৰেনৰ আৰু কৈছে কিয় যে তাহাঁতি ঘৰৰ পৰা ওলাই আহিছে বুলি সেই ইমেজটো মেৰি চিলড্ৰেনৰ কেলে ইউজ কৰিলে কবিতাটোত আনসারটো হৈছে দ্য মেৰি চিলড্ৰেন ৰিপ্ৰেজেণ্টচ দি ইমেজ অফ হেপিনেছ ভাইটেলিটি spontaneous overflow of life. The image of merry children is brought in sharp contrast to the old and pale mother. The mother is an image of aging, decay and passivity. The merry children symbolizes the beginning of life while the old mother symbolizes imminent death. ইয়াত কৈছে যে যিহেতু মেৰি চিলড্ৰেনে হেপিনেছ বুজায় সুখ বুজায় স্পন্টেনিয়াছ অভাৰফ্লো অফ লাইফ বুজায় গতিকে সেই ইমেজটো অপজিট কৰিবৰ কাৰণে কণ্ট্ৰাষ্ট কৰিবৰ কাৰণে ইউজ কৰা হৈছে কাৰ লগত কণ্ট্ৰাষ্ট কৰিবৰ কাৰণে পয়েটৰ মাকৰ লগত যিহেতু পয়েটৰ মাক মই কৈয়ে গৈছিলো আগতে বুজাওঁতে পেইন হৈ গৈছে এজিং হৈ গৈছে ডিকে হৈ গৈছে আৰু সেই ইমেজটো যোনটো অপজিট বুজাবৰ কাৰণে মেৰি চিলড্ৰেনৰ ইমেজটো ইউজ কৰা হৈছে আৰু লগতে ইয়াত কৈছে যে মেৰি চিলড্ৰেনে আমাৰ জীৱনৰ বিগিনিংটো বুজায় আৰু পয়েটৰ মাক যিহেতু এতিয়া অন্তিম পৰ্যায়ত গৈ আছে
দুটা ইমেজ কন্ট্রাস্ট কৰিব কাৰণে যে বিগিনিং অফ লাইফৰ লগত ইমিনেন্ট ডেথ যে হ'ব গৈ আছে সেটো বুজাব কাৰণে এই পয়েটে ইমেজিনৰ ইমেজটো ইউজ কৰি আৰু কিবা কোৱেশ্চন জানিবলগীয়া আছে তেতিয়া হলে মোক কমেন্ট বক্সত কব মই আনসার দিব ট্রাই কৰিম আৰু যদি আপোনালোকে মোৰ ভিডিওটো ভাল পালে তেতিয়া হলে লাইক কৰিব আৰু সাবস্ক্রাইব কৰিব।